দহি বটিবলৈ শিকক পাঁচ মিনিটতে নিজৰ চাদৰখন আপোনালোকেও এয়া এনেকৈ দিব একদম সহজতে আপোনালোকৰো দহিটো খুলি যায় নেকি সহজতে যদিহে খুলি যায় এইটো পদ্ধতি অৱলম্বন কৰক ইয়াতে যিহেতুকে বগা আৰু ৰঙা দুটা কালাৰৰ ফুল আছে বা দুটা কালাৰ আছে সেইবাবে আমি পাঁচটা ৰঙা আৰু পাঁচটা বগা তেনেকৈ দহি বতিছোঁ গতিকে যিহেতুকে মই দহি বটিয়েই আছিলোঁ সেইবাবে মই কি সূতা ভাল সেইটো আপোনালোকক কৈ দিওঁ যিহেতুকে এই কাপোৰটো অকণমান চাইন আছে সেইবাবে যদিহে আমি এনে নৰ্মেল বগা সূতাটো ব্যৱহাৰ কৰো দেখিবলৈ বেয়া লাগিব সেইবাবে বৰ্ণালী পাতৰ সূতাটো লৈছো এইয়া আপোনালোকেও বৰ্ণালী পাতৰ সূতা ল'ব লগতে মই ৰঙাখিনিৰ বাবে লৈছো ইচ্ছা কৰিলে বৰ্ণালী পাতো ল'ব পাৰে কিন্তু অকণমান কষ্টলি হয় বা বেছি অকণমান পইচা যায় বৰ্ণালী পাতত একো কথা নাই এটা আপোনালোকে এনেকৈ বৰ্ণালী পাতৰ দিব আৰু এটা আপোনালোকে পদ্মিনী ব্যৱহাৰ কৰিব পাৰিব কোনো কাৰণত বেয়া নহয় আৰু এইখিনি মই নৰ্মেল গুলি সূতাৰে গুঠি লৈছোঁ মানে গাঁঠি লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে বেলেগ সূতাও ল'ব পাৰে নৰ্মেল গুলি সূতাৰে হৈ যায় আৰু অকণমান এনেকৈ দীঘলীয়াকৈ ল'ব তেতিয়াহে গাঁঠিটো ভাল হ'ব এতিয়া আমি দহিটো বটি আপোনালোকক মই দেখুৱাম আপোনালোকে যিমানখিনি ডাঠ কৰে বা যিমানখিনি পাতল কৰে বহুতে কয় সূতাখিনি হেনো যোত বান্ধি যায় আপোনালোকে মাজেৰে এনেকৈ কাটি লৈ পেলাই সু মাজেৰে শোৱাৰ পিছত এডাল সূতা গাঁঠি থৈ দিব তেতিয়া আৰু জোত বান্ধি কেতিয়াও নাযায় চাব এনেকৈ আপোনালোকে ল'ব একেবাৰে মই যিমান সহজত পাৰোঁ তেনেকৈ দেখুৱাব চেষ্টা কৰিছোঁ লৈ পেলাই এনেকৈ আপোনালোকে গাঁঠিটো মাৰি দিব দেখিছেনে গাঁঠিটো মাৰি এনেকৈ আপোনালোকে দুটা বা তিনিটা গাঁঠি মাৰিব আৰু বহুতেই কয় যে দহি পটিলে খুলি যায় কিছুমানে বেজিৰেও দহি পটায় কিন্তু মই এনেকৈয়ে সুবিধা পাওঁ আৰু এটা এটাকৈ গুঠিলে বহুত সময় লাগে যেন মোৰ অনুভৱ হয় সেইবাবে মই প্ৰথমতে সূতাখিনি গাঁঠি লওঁ আৰু এনেকৈ আপোনালোকে যিসকলৰ খুলি যায় দুটা গাঁঠি মাৰি দিব তেতিয়া আৰু কেতিয়াও কোনো কাৰণত খুলি যাব নোৱাৰে এইয়া আকৌ মই পুনৰ দেখুৱাই দিম এই দুটা এনেকৈ দি পেলাই একেধৰণে আপোনালোকে এয়া এনেকৈ দিব পানী দিব দি পেলাই ইয়াতে দুটা তিনিটা কাঠি দিব এয়া এনেদৰে দুটা তিনিটা কাঠি দিব দি পেলাই পুনৰ আপোনালোকে ইয়াতে গাঠি দুটা মাৰি দিব তাৰপিছত যিমান দীঘলত লাগে কাটি দিব আকৌ এটা মই আপোনালোকক গাঁঠি দেখুৱাম চাব এনেকৈ দিব এনেকৈ ধৰিব ধৰি পেলাই এনেকৈ টানকৈ গাঁঠিটো মাৰি দিব মাৰি আপোনালোকে এনেকৈ তিনিটামান গাঁঠি মাৰিব গাঁঠি মাৰি এনেকৈ গাঁঠি দিব তেতিয়া আৰু খুলি নাযায় আশা কৰোঁ আপোনালোকে বুজিব পাৰিছে আৰু কিমান ধুনীয়া হৈছে নিজেই আপোনালোকে অনুমান কৰক এয়া দহিখিনি নিজৰ চাদৰখন আপোনালোকে নিজেই দহি বতি ল'ব পাৰিব এনেদৰে তেতিয়া বহুত সহজত হ'ব লগতে যিহেতুকে দহিখিনি বতিলেও দুশ টকা বা ঠাই বিশেষে ডেৰশ টকা এটা যায় কাপোৰযোৰ আমি কিনাতকৈ চাদৰৰ দহি কৰোঁতে ব্লাউজ চিলাওঁতে বেছি পইচা গুচি যায় গতিকে এইখিনি যদি সৰু কামখিনি আমি নিজে কৰি লওঁ নিজৰ তেতিয়া বহুত বেছি ভাল বা সুবিধাও হয় আৰু কেতিয়াবা বেলেগত চিলাব লাগিলে লাগ বুলিলে আমি নাপাওঁ কিন্তু এই বিদ্যাটো যদি আমাৰ সকলোৰে কম বেছি পৰিমাণে থাকে তেতিয়াহ'লে কোনো সমস্যা নহয় এনেকৈ দিব দি পেলাই কেতিয়াবা বহুতৰে এনেকৈ পিছলি আহে তেতিয়া আপোনালোকে এটা কাম কৰিব যদি এই পিছলি বৰকৈ আহি থাকে তেতিয়াহ'লে ইয়াৰ পৰা সূতাতডাল উলিয়াই লৈ ধুনীয়াকৈ এটা গাঁঠি মাৰি ল'ব তেতিয়া আৰু পিছলি নাহে কই দুটা গাঁঠি মারি লব আপনা এনেক দিব ইয়া আর এটা দেখাম নহলে ভিডিওটো বহুত বেছি বেশি দীঘলীয়া হৈ যাব যিহেতুকে আপোনালোকে বুজিব পাৰিছে আৰু মণি দি দহি বতা ভিডিঅ' মোৰ পেজত আছে ইতিমধ্যে আপোনালোকে চাব পাৰে তলৰ ফালে এয়া এনেকৈ দিব দি পেলাই এয়া হৈ গ'ল এতিয়া মই বাকীখিনি গাঁঠি ল'ম আশা কৰোঁ আপোনালোকে উপকৃত হৈছে আজিৰ এই দহি বতাহ ভিডিঅ'টিৰ পৰা যিসকলে জনা নাছিলে তেওঁলোকে পাৰিব বা উপকৃত হ'ব ভিডিঅ'টি আৰু বৰ বেছি দীঘলীয়া নকৰোঁ এৰিছোঁ ইমানতে পুনৰ নতুন ভিডিঅ'টিৰে আপোনালোকক লগ পাম সকলো ভালেই থাকক সুস্থ থাকক হাঁহি থাকিব এইয়া আৰু ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰো কৰিব লগতে আপোনালোকে যদিহে মোৰ পেজত নতুন পেষ্টি ফ'ল' কৰিব আৰু কাটিং চিলাইৰ ভিডিঅ'ৰ বাবে আপোনালোকে মোৰ ইউটিউব চেনেলত চাব পাৰে ডিম্পী ডায়েৰী বুলি আছোঁ পেজৰ নামেৰে পেজৰ ডিপিখনে আছে এৰিছোঁ আজিলৈ